পূজা পাঠ, তন্ত্ৰ মন্ত্ৰ, শংখধ্বনিৰে মুখৰিত নীলাচলৰ শিখৰ জনসমুদ্ৰলৈ পৰিণত শক্তিপীঠ। এইবাৰৰ অম্বুবাচীত ভক্তৰ সংখ্যাই গঢ়িলে অভিলেখ। বাস্তৱ অবাস্তৱৰ মায়াবী বেশ, বাউল গীতত আত্মহাৰা নীলাচলৰ শিখৰ, ভিন্ন বেশভূষাধাৰী বাবা আৰু পাহাৰৰ শিখৰত অঘৰীৰ সাধনা। দেশৰ ভিন্ন প্ৰান্তৰ পৰা অহা ভক্তই দেৱী ভগৱতীৰ চৰণত উভৰি খাই পৰিছে নীলাচলত। এইবাৰ অম্বুবাচীত ভক্তৰ সংখ্যাই গঢ়িছে অভিলেখ। নীলাচলৰ শিখৰত বিৰ্দি বাট নোপোৱা অৱস্থা। এই জনসমুদ্ৰৰ মাজত কোনে বিচাৰি আহিছে কি? প্ৰত্যেক হৈছে নহয়, মই আজি 25 বছৰ মোৰ আজি মই কালিৰ পৰা তাৰমানে ইমান হৈছে মনত, মই মাক তাৰমানে প্ৰতিমূৰ্তিটো দেখি আছোঁ, তাৰ একো নোখোৱাকৈ, সেইকাৰণে ইমান দুখৰ খোজকাঢ়িব নোৱাৰোঁ, আজি খোজকাঢ়ি আহিছোঁ। খুব ভাল লাগিছে, ভাল লাগিছে। আমি ৰাতিপুৱা 9:30 বজাতে পাইছোঁ, তাকে আমাৰ আশীৰ্বাদ ল'বলৈ আহিছিলোঁ ইয়ালৈ। ভাল লাগিছে, বহুত ভাল লাগিছে। আস্থা, শক্তি আৰু বিশ্বাসৰ সংগমস্থলীলৈ পৰিণত শক্তিপীঠ। ভক্তিৰসত মুখৰিত নীলাচলৰ বাকৰি। মাকে বাৰী মে কিয়া বোলে, মা লেকাৰ আয়া আয়া মাকে দৰবাৰ পে, হা মা বুলায়া ইছিলে তো আপ আয়া, अच्छा लग रहा है। हमारे में आने से मन को शांति मिलता है। माता का दरबार है, माता रानी को, सबको माता रानी शांति देते हैं, इसीलिए सब आते हैं। एआई अम्बुबासीर माया जार बाबे जुगे जुगे लाख लाख भक्तक तानिया ने मां कामाख्याय। कैमरा पर्सन हिरण्यर खैते अभिलाषा बरा, न्यूज लाइव, गुवाहाटी।